নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, যোৱা কালাংশত মই তোমালোকক প্ৰাণীৰ অংগ প্ৰত্যংগ পাতিৰ পঢ়াই দিছিলোঁ। আজি তাৰে আদৰুৱাখিনি পঢ়াই দিম, তোমালোকে কিতাপখন উলিয়াই চাই যাবা। জেঠী ভেকুলী আদি প্ৰাণীয়ে পোক পৰুৱা পোক পতংগ ধৰি খায়। ভেকুলীৰ জিভাখন মুখৰ আগভাগত লাগি থাকে, এইটো চিন্তি ল'বা কেতিয়াবা খালী ঠাইবোৰ কৰা হে। পোক পতংগ ধৰিবলৈ জিভাখন দূৰলৈ উলিয়াই দিব পাৰে। ভেকুলী সাঁতুৰিব পৰাকৈ ভৰিৰ পতা বহল আৰু জঁপিয়াই যাবলৈ পাছ ঠেং দুখন যথেষ্ট দীঘল। জেঠীয়ে ঠেঙৰ তলুৱাৰে থিয় ঠাইটো খোপনি পুতি যাব পাৰে, এইটো চিন্তিবা এইটো খালী ঢেপুৰ কৰাহে। মাছৰ গাঁতটো পানীত বেগাই সাঁতুৰিব পৰাকৈ চেপেটা আৰু পিছল, ইহঁতে ফুলৰ সহায়ত উশাহ নিশাহ লয়। মাছে কি সহায়ত উশাহ নিশাহ লয়? ফুলৰ সহায়ত। মাছৰ দেহত ফিচা আৰু ভান বা পাখি থাকে, এইবিলাক চিন্তি যাবা। মাছে ফিচা আৰু ভানৰ সহায়ত সাঁতুৰি ফুৰে। হাতী, গড়, ঘোঁৰা, জেব্ৰা, হৰিণা, গৰু, ছাগলী আদি জন্তুৰ মুখখন ঘাঁহ খেৰ আদি খোৱাৰ উপযোগী। ইহঁতৰ মুখৰ ভিতৰত ঘাঁহ চোবাই গুৰি কৰিবলৈ ফুটা দাঁত থাকে। ঘাঁহবিলাক পিছলি যাব নোৱাৰাকৈ ইহঁতৰ জিভাখন খহটা। গৰু, ম'হ আদি জন্তু বোকাত খোজ কাঢ়িব পৰাকৈ ভৰিৰ খোৰাবোৰ দুফাল। ঘোঁৰাৰ খোৰাকেইটা নফটা বাবে ই বেগাই দৌৰিব পাৰে, এইটো এটা প্ৰশ্ন হ'ব পাৰে। ঘোঁৰাই কিয় বেগাই দৌৰিব পাৰে? উত্তৰ, ঘোঁৰাৰ খোৰাকেইটা নফটা বাবে ই বেগাই দৌৰিব পাৰে। হাতীৰ প্ৰকাণ্ড শৰীৰটো দাঙি থাকিবৰ বাবে ভৰিৰ আঙুলি পাঁচটা চুটি, বাহিৰৰ পৰা মাত্ৰ ইয়াৰ নখকেইটা দেখা যায়। বা সিংহ আদি জন্তুৰ দাঁত জোঙা, ইহঁতৰ ঠেঙত সাঁতোৰা আৰু চোকা নখ থাকে, সাঁতোৰাৰ সহায়ত বেলেগ জন্তু চিকাৰ কৰি খায়। পাকস্থলৈ মন কৰিবা, ইয়াতে কিছুমান দৰকাৰী কথা সোমাই আছে। ঘাঁহ, বন, শস্য আদি খাই জীয়াই থকা চৰাই জন্তু আদিক তৃণভোজী বোলে, এইবিলাক তোমালোকে লিখি ল'বা। চৰাই বা অন্য প্ৰাণীৰ মাংস খোৱা চৰাই বা জন্তুক চিকাৰী প্ৰাণী বা মাংসভোজী বোলে। যিবিলাক প্ৰাণীয়ে শস্য, মাছ মাংস আদি সকলো ভক্ষণ কৰে সেইবোৰ প্ৰাণীক সৰ্বভক্ষী বা সৰ্বভোজী প্ৰাণী বোলে। মই ছাত্ৰ ছাত্ৰীসকল, এইখিনি তোমালোকে পঢ়িবা। ইয়াত আমি কি শিকিলোঁ আছে এইখিনিও পঢ়িবা, কাৰণ ইয়াৰ পৰা প্ৰশ্ন আহে। ধন্যবাদ।